ধন্যবাদ প্ৰথমে নিউজ এইটিনৰ জৰিয়তে সকলো অসমবাসীকে এই ৰঙালী বিহুৰ শুভেচ্ছা জনাইছোঁ যাতে এই নতুন বছৰটোৱে সকলোৰে জীৱনত সুখ শান্তি কঢ়িয়াই আনে আৰু এই নতুন বছৰটোৰ যাতে সকলোৱে ভালদৰে উপভোগ কৰে আজি এতিয়া অকণমান সময়ৰ কাৰণে গুৱাহাটীত আকৌ ঘৰলৈ যোৱা হ'ব গোলাঘাটৰ ঘৰলৈ গতিকে এইকেইদিন ৰঙালী বিহুৰ কেইদিন কেনেকুৱা কাৰ্যসূচী আছে প্ৰগ্ৰেম কেনেকুৱা আছে এনেধৰণে প্ৰগ্ৰেম বুলি ক'বলৈ নাই মোৰ ট্ৰেইনিঙেই চলি থাকিব ঘৰলৈও যাম বুলি ভাবিছোঁ কিন্তু এতিয়ালৈকেও কনফাৰ্ম হোৱা নাই যে যোৱা হ'ব নহয় আৰু আমাৰ মই পাটনাত গৈছিলোঁ তাত এটা খেলো ইণ্ডিয়া ইন'গ্ৰেচন হৈ আছে ইউথ ফেষ্টিভেল তো তাত গৈ আহিলোঁ আৰু বিহুৰ দিনাখন তাতে থকা হ'ল যিহেতু আজি প্ৰথম বিহু ঘৰলৈ মনত পৰি আছে যিহেতু হুঁচৰি আমাৰ তাত এটা বহুত ডাঙৰ মানে এটা চলে ঘৰত হুঁচৰি আহে হুঁচৰি মাৰিবলৈ মন গৈছে কিন্তু চাওঁ কেনেধৰণে হয় যিহেতু ট্ৰেইনিংটো বেছি ইম্পৰ্টেণ্ট হয় তাত লাগিবলগীয়া হৈ আছে অসমীয়া নৱবৰ্ষৰ যিহেতু আজি পহিলা বহাগ গতিকে এই অসমীয়া নৱবৰ্ষত আমি বক্সিঙৰ জৰিয়তে আমি কেনেকুৱা ধৰণৰ আশা মনত পৰি ৰাখিছোঁ হয় নৱ এই নতুন বৰ্ষটোৱে বহুতখিনি সপোনো লগত লৈ আহে আৰু বহুতকেইটা কম্পিটিশ্যন আছে সেই কম্পিটিশ্যনকেইটাক লৈয়ো মোৰ আছে যিহেতু তাৰো প্ৰিপেৰেচন চলি আছে আমাৰ ৱৰ্ল্ড চেম্পিয়নশ্বিপ আছে ৱৰ্ল্ড কাপ আছে আৰু ৱেশিয়ান চেম্পিয়নশ্বিপো আছে তাৰ বাবে যিহেতু নেশ্যনেল গেমছৰ পিছত আৰু একো কম্পিটিশ্যন খেলা নাই তাক লৈ এতিয়া প্ৰিপেয়াৰ হৈ আছোঁ যাতে এই নতুন বৰ্ষটো সকলো অসমবাসীয়ে মোক আশীৰ্বাদ কৰে অনাগত সময়ত যাতে মই আৰু ভাল কৰিব পাৰোঁ আমাৰ অসমৰ হয় এইখিনিতে মই আমাৰ দৰ্শকক জনাওঁ যে দুবাৰকৈ অলিম্পিক গেমছত অংশগ্ৰহণ কৰিছে দুহেজাৰ বিশ চনৰ টকিঅ' অলিম্পিক আৰু এইবাৰৰ পেৰিছ অলিম্পিক আৰু অলিম্পিকৰ পদক বিজয়ী টকিঅ' অলিম্পিকত ইতিহাস ৰচনা কৰিছিলে অসম উত্তৰ পূৰ্বাঞ্চললৈ গৌৰৱ কঢ়িয়াই আনিছিলে লাভলীলা আৰু সেই সময়তে অৰ্জুন বঁটাৰে সন্মানিত হৈছিলে থেনচান খেলৰত্ন বঁটা বিজয়ী খেলুৱৈ ধ্যানচান্দ বঁটা বিজয়ী পদ্মশ্ৰী ধ্যানচান্দ খেলৰ বঁটা বিজয় অসমত আৰু দ্বিতীয়জন নাই লাভলী নাই ফাৰ্ষ্ট এতিয়ালৈকে গতিকে এতিয়া সন্মুখত কৈছে এছিয়ান চেম্পিয়নশ্বিপ আছে ৱৰ্ল্ড কাপ আছে ৱৰ্ল্ড চেম্পিয়নশ্বিপ আছে গতিকে আমি অকণমান এই টুৰ্ণামেণ্টবিলাকৰ বিশেষকৈ এছিয়ান গেমছ সন্মুখত আছে অলিম্পিকো আছে লছ এঞ্জেলছ টু থাউজেণ্ড টুৱেণ্টি এইটত গতিকে আমি এই অলিম্পিক বা এছিয়ান গেমছৰ কাৰণে কেনেধৰণে প্ৰস্তুতি চলাব পাৰিছোঁ হয় যিহেতু অলিম্পিকৰ কাৰণেতো টাইম আছে এতিয়া কিন্তু তাৰ আগতে ৱৰ্ল্ড চেম্পিয়নশ্বিপ মোৰ কাৰণে এটা বহুত ইম্পৰ্টেণ্ট কম্পিটিশ্যন হ'ব আৰু যিহেতু নেক্সট ইয়েৰ আমাৰ কমনৱেলথ গেমছ এছিয়ান গেমছ দুইটাই আছে তাৰ কাৰণে যিহেতু ভালদৰে নামিব হ'ল আৰু কিছুমান প্লেন আছে তাক যাতে ভালকৈ এক্সিকিউট কৰিব পাৰোঁ আৰু যেনেধৰণে ভাবিছোঁ যাতে তেনেধৰণে পাৰফৰ্মেন্স দিব পাৰোঁ হয় ইয়াৰ কাৰণে স্পেচিয়েল আৰু ট্ৰেইনিংৰ নিশ্চয়কৈ প্ৰয়োজন হ'ব গতিকে ক'ত কৰা হ'ব হয় যিহেতু এতিয়ালৈকে কেম্প আৰম্ভ হোৱা নাই আৰু নিজৰ কিছুমান প্লেন আছে মই ভাবিছোঁ ইংলেণ্ডত ট্ৰেইনিং কৰাৰ কথা ইউ কে ট্ৰেইনিং কৰাৰ কথা আৰু এইটো মাহতো নহ'ব মে'ৰ চাগে লাষ্টৰ ফাললৈ এনেকুৱা ধৰণৰ প্লেন কৰা হ'ব এতিয়া অসমত কিমান দিনৰ কাৰ্যসূচী হয় এপ্ৰিলৰ মাহটো থকা হ'ব যিহেতু বিহু কেইদিনমান পাম আৰু তাৰ পিছতে গুৱাহাটীত থকা নহ'ব আৰু গুচি যোৱা হ'ব ট্ৰেইনিঙৰ বিহুটো কৰিব পাৰোঁ হয় আমি আগতেও দেখিছিলোঁ যে খেতি পথাৰত লাভলীনাই খেতি কৰিছিলে বা গৰু গাই খীৰাইছিলে বা আমি দেখিছিলোঁ ঘৰত যিখিনি আৰু মই নিজে সেই ঘৰলৈ গৈছোঁ গোলাঘাটৰ গতিকে এতিয়া ঘৰলৈ গ'লে কি ধৰণৰ কামত ব্যস্ত থকা যাব বেছিকৈ কাৰণ কিয় খেতি পথাৰতো খেতিওতো নাই কোন কামত বেছি ব্যস্ত থকা যাব কোন কামত বুলি নহয় যিহেতু মা দেউতাৰ লগত টাইম টাইম পোৱাটোৱে মা দেউতাৰ লগত থকা বহুত এটা ইম্পৰ্টেণ্ট হ'ব হয় ভালদৰে দুটামান বিহু ড্ৰেছ পিন্ধি ফটো মাৰিব মন আছে ভিডিঅ' দুটামান কৰিব মন আছে আৰু হুঁচৰি গাবৰ কাৰণে মন আছে চাওঁ কি কি কৰিব পাৰো কিন্তু এইকেইদিন আমি দেখিছো যে লাভলীনাখন আধ্যাত্মিক লাভলীনাক আমি আমি দেখিছিলো যে কুম্ভ মেলাত দেখিছিলো তাৰপিছত হৰিদ্বাৰত দেখিছিলো গতিকে সাংঘাতিক ধৰণে সকলোৱে চাইছে ভাল পাইছে গতিকে সেই আধ্যাত্মিক পৰিৱেশটোৰ কথা অকণমান জনালে ভাল আছিলে আধ্যাত্মিক পৰিৱেশটোৰ বিষয়ে জনাবৰ কাৰণে যিহেতু হয় আমি ভগৱানৰ নাম লৈ থাকিলে আৰু যেতিয়াৰ পৰা এই আধ্যাত্মিকতাৰ ক্ষেত্ৰত আহিছোঁ ক'ৰবাত নহয় ক'ৰবাত এটা শান্তি অনুভৱ কৰিছোঁ বুলি মই ভাবোঁ আৰু নিজকে ভগৱানৰ ওচৰত পালে নিশ্চয় ভাল লাগে সকলোৰে আৰু আমি সকলোৰে যদি এটা পজিটিভ মাইণ্ড চেট লৈ পিনি থাকোঁ যিহেতু ভগৱান নামেই পজিটিভ তো এনে পজিটিভ মাইণ্ডছেটত থাকিবৰ কাৰণে মই ভাবোঁ আধ্যাত্মিকতাত থকাটো বহুত ইম্পৰ্টেণ্ট বুলি মই ভাবোঁ হয় খুব ভাল লাগিছে এতিয়া মই শেষত আকৌ এবাৰ গতিকে ৰাজ্যবাসীক আপুনি ৰঙালী বিহুত শুভেচ্ছা জ্ঞাপন কৰিছে আকৌ এবাৰ কি ক'ব হয় সকলোকে আকৌ এবাৰ মই শুভেচ্ছা জনাইছোঁ যিহেতু আমাৰ কাৰণে ৰঙালী বিহুটো বহুতে এটা এটা বহুত ইম্পৰ্টেণ্ট আৰু এটা ভাল সময় হয় হয় নিশ্চয় আয়ুস ৰেখা বুলি ক'ব পাৰি আৰু এই সময়টো চবৰে মন উৎফুল্লিত হৈ থাকে আৰু যিহেতু কুলিৰ মাত কপৌফুলৰ গোন্ধ এই সকলোবোৰে যেতিয়া আমি অনুভৱ কৰোঁ পথাৰৰ গোন্ধ তো ঢোলৰ আৱাজ ত' এইখিনি শুনিবলৈ পালেই আমি বিহু অনুভৱ কৰোঁ আৰু চাগে বহাগ বিহুটো এনেকুৱা হয় যি সকলোৱে একেবাৰে মন খুলি থাকিব পাৰে আৰু নতুন বছৰ যিহেতু আৰু নতুন সপোন লৈ আগবাঢ়িব পাৰে সেইবাবে সকলো অসমবাসীকে আকৌ মই নতুন বৰ্ষৰ শুভেচ্ছা জনাইছোঁ উজনি অসমৰ সকলো ল'ৰা ছোৱালীয়ে পাৰে আমি লাভদিনাক গুণগুণাবলৈ নকওঁ কাৰণ তেওঁ যদি গুণগুণাব নোৱাৰে মই অকল পাম বাৰু যিয়ে নহওক এই মুহূৰ্ততো ঢোল বা তাল থাকিলে ঢোল তাল মাৰিলে আমিও অকণমান নাচিব পাৰিলো হয় কি কোৱা হয় নিশ্চয় কিন্তু এতিয়া ঢোলৰ শব্দ নাই আৰু মই একেবাৰে আৰম্ভ কৰো আমি অকণমান দুৰ্বল এ মানে বিহু গীত গুনগুনোৱাত তেনেকুৱা এফাকি মানুহ নহব ন আৰু অনাগত দিনত এছিয়ান চেম্পিয়নশ্বিপ কাপ ৱৰ্ল্ড চেম্পিয়নশ্বিপ অলিম্পিক সকলোতে সফল হওক আপুনি আমি হিয়া ভৰা শুভেচ্ছা অসমীয়া ৰাইজৰ হৈ জ্ঞাপন কৰিছো থেংক ইউ ধন্যবাদ